গুড মর্নিং ছাত্র ছাত্রী সকল, কেনে আছা তোমালোক? নিশ্চয় ভালে আছা, ঘর ভালে পড়া শুনা কৰি আছা চাগে, হয়নে? এতিয়া আজি আমি তোমালোকক মেহতে সারহতে শিকাইছিলে চাগে, এডিশন শিকাইছিলে, হয়নে? যোগ করা শিকাইছিলে, এডিশন শিকাইছিলে, হয় নাই? এডিশন শিকাইছিলে চাগে, মনে আছে তোমালোকৰ? এডিশন মানে কি? এডিশন মানে যোগ করা, হয় না? তেনেকুৱা তোমালোকৰ আগতে মেমহঁতে ছাৰহঁতে কৰিবলৈ দিছিলে, মনে আছে চাগে? আজি আমি তাৰ বিষয়ে কি অলপ এনেকুৱা এডিশ্যন শিকিম বা যোগ কৰা শিকিম, হয়নে? এতিয়া আমি চাওঁ আহোঁ প্ৰথমতে দেই। টু প্লাছ টু প্লাছ থ্ৰী, দুই লগত যদি তিনিটো যোগ কৰি দিয়া হয় তেতিয়া কি কিমান হ'ব? ইয়াৰ এনচাৰটো জানা তোমালোকে? ধৰি লোৱা তোমাৰ ওচৰত মানে দুটা মৰ্টন আছিলে, এইটোতে তোমাৰ ওচৰত মৰ্টন আছিলে, হয়নে? তাৰপিছত তোমাৰ দেউতা বা মায়ে কিনিলে আৰু তিনিটা মৰ্টন দিলে, তোমাক এটা দুটা তিনিটা মৰ্টন দিলে, হ'লনে? প্ৰথমতে তোমাৰ ওচৰত মৰ্টন আছিলে এই দুটা, তাৰপিছত মানে কোনোবাই দিলে তোমাক এই তিনিটা মৰ্টন দিলে, হ'ল নাই? এতিয়া তোমাৰ হাতত মুঠতে কেইটা মৰ্টন থাকিব? কেইটা থাকিব এতিয়া? এতিয়া চাম কেনেকৈ। ইয়াত প্ৰথমতে তোমাৰ ওচৰত আছিলে দুটা, হয় নাই? দুটা, তাৰপিছত তিনিটা যেতিয়া দিলে ওৱান টু থ্ৰী ফ'ৰ ফাইভ, এতিয়া তোমাৰ হাতত কেইটা থাকিব? টোটেল মৰ্টন পাঁচটা, হয় নাই? এইটো এনেকৈ কি হৈছে? এইটো এনেকৈ আমি আঁচ কৰি চাম, ইয়াত ইয়াত দুটা আঁচ কৰিলোঁ দুই আছে কাৰণে, হয় নাই? তিনি ধৰাৰ কাৰণে, থ্ৰী ধৰাৰ কাৰণে ওৱান টু থ্ৰী, হয় নাই? এতিয়া এই গোটেইকেইটা আঁচ যোগ কৰি দিয়া, ইয়াত এডাল দুডাল আছে, হয়নে? তিনিডাল চাৰিডাল পাঁচডাল ফাইভ এনচাৰ, হয় নাই? তাৰপাছত চাবা ইয়াত আছে আমাৰ থ্ৰী প্লাছ ফ'ৰ, হয় নাই? থ্ৰী প্লাছ ফ'ৰ আছে, থ্ৰী প্লাছ ফ'ৰ বোলে কিমান হ'ব? এতিয়া এইটো কেনেকৈ তোমালোকে চাইডত এনেকৈ আঁচডাল টানি পেলাই কৰিব পাৰা নিজে, গম পাইছা নহয়? চাইডৰ আঁচ কৰি পেলাই কেনে কৰিব লাগিব? থ্ৰী আছে, হয় নাই? থ্ৰী ধৰাৰ কাৰণে ইয়াত আমি আঁচ কৰিম তিনিডাল, ওৱান টু থ্ৰী, থ্ৰী হ'লনে? তাৰপিছত আছে কিমান? ফ'ৰ, ফ'ৰ থকাৰ কাৰণে কিমান হ'ব তলত? চাৰিটা, ওৱান টু থ্ৰী ফ'ৰ, হ'লনে? হ'ল নাই? এতিয়া থ্ৰী প্লাছ ফ'ৰ, থ্ৰী প্লাছ ফ'ৰ মানে কি? তিনি লগত চাৰিটো যোগ হৈ আছে, যোগ হৈ থকাৰ কাৰণে কি? একেলগ হৈ থাকিব, হয় নাই? এতিয়া যদি এই গোটেইকেইটা আঁচ যদি আমি একেলগ কৰি দিওঁ, থ্ৰী প্লাছ ফ'ৰ টোটেলি কেইটা আঁচ হ'ব? ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন, কিমান হ'ব টোটেল আঁচ? ছেভেন, টোটেল আঁচ হ'ব ছেভেন, থ্ৰী প্লাছ ফ'ৰ ইজ ইকুৱেল কিমান হ'ব? ছেভেন, গম পাইছা? তাৰপাছত আহিলে আৰু এটা তোমাৰ থ্ৰী প্লাছ থ্ৰী, এইটো এইটো কিমান হ'ব? এইটো এনেকৈ কি হৈছে? তোমালোকে এনেকৈ আঠ টাইম পেলাই কৰিব পাৰা, ওৱান টু থ্ৰী, তিনি আঁচ পাৰিলা, ওপৰতো থ্ৰী আছে মানে ওপৰত তিনি আঁচ পাৰিলা, তলতো কিহে থ্ৰী আছে, হয়নে? কিমান হ'ব এতিয়া? ওৱান টু থ্ৰী, হয় নাই? ওপৰতো তিনি আছে, সেইকাৰণে ইয়াত তিনিডাল, ইয়াতো থ্ৰী ধৰাৰ কাৰণে ইয়াত তিনিডাল, তাহাঁতে এতিয়া এই ওপৰ তিনিডাল আৰু তলৰ তিনিডাল যোগ কৰিলা, কিমান হ'ব টোটেল? ওৱান টু থ্ৰী হ'ল ফ'ৰ ফাইভ ছিক্স, থ্ৰী প্লাছ থ্ৰী ইজ ইকুৱেল কিমান হ'ব? ছিক্স, গম পালা?
তাৰ পিছত তোমালোকৰ পৰা মই কেইটামান ঘৰত কৰি লৈ সকলোৱে কৰিবা দেই, এয়া হোমৱৰ্ক দেই, কৰি পেলাই মোক দি দিবা। বেছি নিদিওঁ বাৰু, চাৰিটা বা পাঁচটা দিম। টু প্লাছ ফ'ৰ, সেইকেইটা হোমৱৰ্ক কৰিবা দেই তোমালোকে। এইকেইটা তোমালোকে ঘৰত কৰি চাবা নিজে, দেখিছা নাই বাৰু গোটেইকেইটা। প্ৰথমটো দিয়া আছে টু প্লাছ ফ'ৰ, দুই লগত চাৰি যোগ কৰিলে কিমান হ'ব, পাৰিবা চাই তোমালোকে এইকেইটা আগতে কৰি চাই নোকোৱা অংক হয়নে? টু প্লাছ ফ'ৰ এইকেইটা কৰিবা। তাৰপাছত ছেকেণ্ডটো আছে থ্ৰী প্লাছ ফাইভ, থ্ৰী লগত ফাইভ প্লাছ কৰিলে কিমান হ'ব, তাৰপাছতে ফ'ৰ প্লাছ ফ'ৰ, ফ'ৰ প্লাছ ফ'ৰ ইজুকেল কিমান হ'ব, তোমালোকে লিখিবা। এইকেইটা এনেকৈ কৰিবা দেই, তোমালোকে পাৰিবা চাগে। দেখিলা হয় নাই, এইকেইটা তোমালোকে ঘৰত কৰিবা, কৰি পেলাই মোৰ নম্বৰটোত দিবা, মই নম্বৰটো দি দিছোঁ। তোমালোকে এই পাঁচটা অংক কৰিবা, কৰি পেলাই কৰি হলে বহীখন ফটো মাৰি পেলাই এই নম্বৰটোত মোলৈ দি দিবা দেই। মই তেতিয়াই তোমালোকে হৈছেনে নাই হোৱা চাই পেলাই তোমালোকক ক'ম, হ'বনে? তোমালোকে সেইটা কৰিবা। তাৰপিছত এতিয়া আমি কি হে, এতিয়া এনেকুৱা আমি সংখ্যাৰে যোগ নকৰোঁ, আমি এনেকুৱা ছবি আঁকিবাৰে যোগ কৰিম দেই। কেইটা আছে ক'বা তোমালোকে? এতিয়া প্ৰথমতে কৰিম, ধৰি লওক পাঁচ আছে দেই, প্ৰথমটো আছে তিনিটা ষ্টাৰ আছে, ওৱান টু থ্ৰী হয়নে? তাৰপিছত প্লাছ যোগ হৈছে, তাৰপিছত দুটা আছে, ওৱান টু হয়নে? প্ৰথমটো আছে তিনিটা আছে, তৰা আছে তিনিটা, ওৱান টু থ্ৰী, ওৱান টু থ্ৰী হ'ল নাই, থ্ৰী আছে ইয়াত। তাৰপিছত আছে প্লাছ এইটো টু, দুটা আছে তৰা হয়নে? তাৰপৰা এতিয়া এই দুইটা যদি যোগ কৰি দিওঁ আমি, মুঠতে কিমান টকা থাকিব? ইয়াত আছে তিনিটা, ইয়াত দুটা, দুইটা যদি যোগ কৰি দিওঁ কিমান হ'ব? ওৱান টু থ্ৰী ফ'ৰ ফাইভ, টোটেল কেইটা হ'ব ইয়াত? ফাইভ। এনেকৈ ইয়াত পাঁচটা আঁকি দিবা, ওৱান টু থ্ৰী ফ'ৰ ফাইভ, দেখিছা নাই? একেবাৰে শেষলৈকে দেখিছা নহয়, এনেকৈ পাঁচটা আঁকি দিবা, গম পালা? তাৰপিছত
তোমাৰ না বন্ধু এজনে আৰু তিনিটা মাৰ্বল তোমাক দি দিলে, তেতিয়া তোমাৰ কেইটা মাৰ্বল দিব টোটেল? প্ৰথমতে আছিলে চাৰিটা, তাৰপিছত দিলে তিনিটা, তাৰ টোটেল কিমান হ'ব? ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন, তোমাৰ টোটেল কিমান থাকিব মাৰ্বল? ছেভেন। তোমালোকে ঘৰত কৰি কৰি চাবা, গম পাইছা নহয়? বাৰু মই যিকেইটা অংক দিলো, মই পাঁচটা অংক দিছো, তোমালোকে সেইকেইটা কৰিবা, কৰি পেলাই মই দিয়া নম্বৰটো তোমালোকে দি দিবা। বাৰু আজিলৈ হ'ব এইখিনিতে, নেক্সট ক্লাছত আমি বেলেগ আৰম্ভ কৰিম।